নমস্কাৰ বন্ধুসকল, মই আহি পালো দীপিলাৰ লঠাপাৰা আৰু ইয়াতে খাবেৰাল খুমাই আছে। নমস্কাৰ দাদা। নমস্কাৰ। হয়, আপোনাৰ এড্ৰেছটো কৈ দিয়কচোন বাৰু। নমস্কাৰ, মোৰ নাম শ্ৰী মানৱজ্যোতি শৰ্মা। এই আমাৰ ইয়াতে খাবেতাল সোমাইছে। মই তিনিদিনমানৰ পৰা ধৰি খাবতাল সোমাই থকা পাইছোঁ, কিন্তু বহুত ডিষ্টাৰ্ব দি আছে। মই দোকানত যাব ওলাইছিলোঁ, দাদা আঁতৰ মানে ইউটিউবত মই নাম্বাৰটো পাই গ'লোঁ আৰু নাম্বাৰটো পাই এওঁলোকক ফোন কৰিলোঁ। আহি পেলাই বৰ ধুনীয়াকৈ এওঁলোকে হাতটো ৰিস্কিউ কৰিব বুলি ভাবিছোঁ, গতিকে এওঁলোকক মানে কামটো কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। ঠিক আছে, আৰু মানে চাই আছে হাতটো, আমাকে ৰখি আছে বাইদেউ। আমি আগতে মানে গাঁৱৰ মানে মাৰি কোবাই মাৰিছিল, এইটোতো আৰু প্ৰকৃতিৰে বস্তু না, মাৰি পেলাটো অনুচিত, পৃথিৱীত জীয়াই থকাৰ অধিকাৰ সকলোৰে আছে। গতিকে তোমাৰ মানে যিটো প্ৰয়াস সেইটো মানে খুবেই প্ৰশংসনীয় আৰু আহাৰ কাৰণে বহুত বহুত ধন্যবাদ। মানুহ সৰ্বশ্ৰেষ্ঠ জীৱন, আমি যদি এইবিলাক বস্তু পানী মাৰি পেলাই বিনষ্ট কৰি দিওঁ, আমাৰ প্ৰজন্মই কি দেখা পাব? আমি বন্ধুসকল, এই সাপডাল হৈছে ইণ্ডিয়ান ৰেড স্নেক আৰু এই সাপডাল কাঠৰ মাজৰ ফাঁকত সোমাই আছে আৰু ফাঁকত আমি দেখা পাইছোঁ, আৰু সেইকাৰণে আমি দেখি দেখি ইয়াক ওলাব পাৰি নেকি কাঠখিনি নুগুচোৱাকৈ আমি চেষ্টা কৰি আছোঁ, আৰু চেষ্টা কৰি থাকি থাকি বহুত সময়ৰ পাছত ইয়াক আমি ধুনীয়াকৈ উদ্ধাৰ কৰিছোঁ। চাওকচোন বাৰু, বাৰু বস্তা দিয়ে দিয়কচোন। ভয় লাগি বাবাই গলা হয় নেকি মাই এনে বুলি ইয়ে মই টচ সোমাই চালো যে হয় হাতডাল মানে কাঠৰ তলত সোমাই আছে, তাৰমানে তোমালোকক মানে মাতিছে। বেটা হাতটো ধৰিব কেনেকুৱা বুলি দাদা? ধৰা মানে এইটো বহুত ভালে, আমাৰ কাৰণে এইটো অসম্ভৱ কথা, আমাৰ কাৰণে অসম্ভৱ কথা। আমি এইডাল মানুহে দাঁড়ি আছে নহয়, এইডাল সাপো এটা আমি গাঁৱলীয়া মানুহ বুলি ক'লে, কিন্তু ইয়াৰ নাম বহুত কিটা আছে। ইংলিছত ইয়াক ৰেড স্নেক বুলি কয়, অসমীয়াত ইয়াক ভুলীয়াবেৰীয়া সাপ বুলি কয়, হিন্দীত ইয়াক ধামান সাপ বুলি কয়, আৰু ইয়াক মুচুৰা গুম বুলি কয়, বাংগালীত ইয়াক দাৰাইজ বুলি কয়। ইয়াৰ বিভিন্ন নাম আছে, বিভিন্ন বিভিন্ন জেগা লৈ খেলে। আৰু দাদা, এই সাপটো সম্পূৰ্ণৰূপে অবিষাক্ত সাপ, আৰু এই সাপটো কামুৰিলে মানুহৰ তাৰমানে বিষ নালাগে। কিন্তু সেই বুলি এতিয়া ধৰক আপোনালোকক মই এটা কামুৰিলে হস্পিটেলত যাব নালাগে বুলি কোৱা নাই, যি সাপে কামুৰিলে আপোনালোক হস্পিটেলত যাব। কিয় জানানে দাদাসকল, সাপৰ নিচিনা সাপ বহুত থাকে, বুজি পাইছে নাই? আপোনালোকতো সাপ চিনি নাপায়, আমি সাপ চিনি পাওঁ, বুজি পাইছে? আপোনালোকে কেতিয়াবা যদি সাপে কামুৰে আপোনালোকক চিধা হস্পিটেলত যাব, হস্পিটেলত যাই ডক্টৰে চাই বুজি পাব বিষাক্ত সাপে কামুৰিছে নে অবিষাক্ত সাপে কামুৰিছে। আৰু যদি কেতিয়াবা আপোনালোকক যদি সাপে কামুৰে চিধা হস্পিটেলত যাব, কি সাপে কামুৰিছে কি সাপে কামুৰা নাই আপোনালোকেতো গম নাপায়, সাপডাল কামুৰাহে দেখা পাব।
गति के जो क्या कारण सपे कमुरे सीधा हस्पिटल जा डक्टर चाय बुझिए पा विषक्त सपे कमुरी ना अविषक्त सपे कमुरी से बुझी पैसे कथा सेकार सपे कमुरी सीधा हस्पिटल जा रो कारण बेज कबिराज विचार ओजा विचार समय नष्ट कर लाभ ना जंगलते एम कारण ये घर भर थे क्या विपद घटा पे मानु खुम दादा थक सुन आम बढ़िया दादा तो घर पर हाथ धरल दादा अपना अनुभव तो कनेभव तो मैं कब ना मानु आम घर मानुख मैं डिस्टार्ब हो थकाना इतना मैं सब भल पासी और एने काम भविष्य मैं कर मानु मैं उपकार कर और मैं भल हो जा दादा कला इतने हाथ एरी दियार कथ इतने ऊरते नदी आए और इतने क्या घर ऊर ना घर पर ना और गति के हाथ इतने रिलीज कर सबसे बार बनो हाथ धुन के जा पंछी बनू उड़ती फिरू मस्त गगन में आज मैं आजाद हूँ दुनिया के चमन में।